নমস্কাৰ বন্ধুসকল, আপোনালোকে চাবলৈ আৰম্ভ কৰিছে GN A to Z। পূজা বা প্ৰাৰ্থনাৰ জৰিয়তে ঘৰলৈ এক ধনাত্মক শক্তিৰ আগমন হয়। পুৱা আৰু সন্ধ্যা কৰা পূজা বা প্ৰাৰ্থনাৰ বাবে আমি মনত এক শান্তি লাভ কৰিবলৈ সক্ষম হওঁ। মান্যতা অনুসৰি ৰাতিপুৱা সময়ত দৈবিক শক্তি বলৱান হয় আৰু সন্ধ্যাৰ সময়ত আসুৰিক শক্তিসমূহ বলৱান হয়। সেইবাবে আমি সন্ধ্যা আৰু পুৱা দুইটা সময়তেই ভগৱানক পূজা অৰ্চনা প্ৰাৰ্থনা কৰিব লাগে। আজি আপোনালোকৰ লগত আলোচনা কৰিবলৈ লৈছোঁ সন্ধ্যা পূজা কেনেদৰে আৰু কিমান সময়ত কৰিব লাগে, আৰু সন্ধ্যা পূজা বা প্ৰাৰ্থনা কৰাৰ সময়ত আমি এনে কিছুমান ভুল কৰোঁ যিবোৰ ভুলে আমাৰ জীৱনলৈ অন্ধকাৰ নমাই আনে। আৰু লগতে আজি আপোনালোকৰ লগত আলোচনা কৰিবলৈ লৈছোঁ গীতাত ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক কোৱা এনে এষাৰ বাণীৰ বিষয়ে, যিষাৰ বাণীৰ জৰিয়তে আমি পূজাৰ প্ৰকৃত মহত্ব বা প্ৰাৰ্থনাৰ প্ৰকৃত মহত্বৰ বিষয়ে জানিব পাৰিম। গতিকে কথাখিনি আপুনি ভালদৰে জানিবৰ বাবে ভিডিঅ'টোৰ শেষলৈকে চাব বুলি আশা কৰিলোঁ। আমাৰ সকলোৰে মনত এই প্ৰশ্ন উদয় নহয় যদিও দুই এজনৰ মনত এই প্ৰশ্নটোৱে বহু সময়ত আমনি কৰে যে আমি ৰাতিপুৱা প্ৰাৰ্থনা বা পূজা অৰ্চনা কৰাৰ পিছতো সন্ধ্যা পূজা কিয় কৰিব লাগে। শাস্ত্ৰৰ মতে ইয়াৰ বহুতো নিয়ম নথকা নহয়। সন্ধ্যা সময়ত ভগৱান শ্ৰীকৃষ্ণ গৰু চৰাই নিজৰ ঘৰলৈ ঘূৰি আহিছিল, যাৰ বাবে এই সময়কণক গধূলি বেলা বুলি কোৱা হয়। যিহেতু ভগৱান এই সময়ত ঘৰলৈ ঘূৰি আহিছিল, সেইবাবে আমি সন্ধ্যা সময়ত ভগৱানক ধূপ চাকি জ্বলাই স্তুতি কৰিব লাগে, আৰু বিশ্বাস কৰা হয় এনে সময়ত কৰা স্তুতিত ভগৱান সন্তুষ্ট হয়। সন্ধ্যা বেলাৰ এই সময়কণতেই ভগৱান মহাদেৱ আৰু মাতা পাৰ্বতীও ভ্ৰমণৰ বাবে ওলাই আহে, আৰু তেওঁলোকক নিজৰ ঘৰলৈ আমন্ত্ৰণ কৰিবৰ বাবেও সন্ধ্যা পূজা কৰা হয় বুলি পুৰাণ উপনিষদত উল্লেখ আছে। অন্যহাতে আসুৰিক শক্তিসমূহক ধ্বংস কৰিবৰ বাবে সন্ধ্যা সময়ত পূজা প্ৰাৰ্থনা কৰাটো একান্ত প্ৰয়োজনীয়। সন্ধ্যা আৰু পুৱা কৰা প্ৰাৰ্থনাৰ নিজস্ব এক মহত্ব আছে। ঘৰৰ সুখ শান্তিৰ বাবে আমি ৰাতিপুৱা আৰু সন্ধ্যা ভগৱানক পূজা অৰ্চনা কৰাটো একান্ত প্ৰয়োজনীয়। আজিকালিৰ কৰ্মব্যস্ত জীৱনশৈলীৰ বাবে বহুজনে ৰাতিপুৱা ভগৱানক পূজা অৰ্চনা প্ৰাৰ্থনা কৰিবলৈ সময় উলিয়াব নোৱাৰে। কিন্তু আপোনাৰ কৰ্মব্যস্ততাৰ বাবে আপুনি ৰাতিপুৱা ভগৱানক কেৱল নিয়ম অনুসৰি পূজা অৰ্চনা কৰাৰ চেষ্টা নকৰিব, কাৰণ তেনেধৰণে কৰা পূজা বা প্ৰাৰ্থনাৰ বাবে আপুনি ভগৱানৰ আশীৰ্বাদ লাভ কৰিবলৈ সমৰ্থ নহ'ব। তাৰ পৰিৱৰ্তে আপুনি কামৰ পৰা আজৰি হৈ প্ৰত্যেক সন্ধ্যা পূজা অৰ্চনা কৰিলেও সেই একেই ফল লাভ কৰিবলৈ সমৰ্থ হ'ব। এতিয়া জানো আহক সন্ধ্যা পূজাৰ প্ৰকৃত নিয়মসমূহনো কি কি। সন্ধ্যা পূজা কৰাৰ সময়ত কেতিয়াবা আমি এনে কিছুমান ভুল কৰোঁ যাৰ বাবে জীৱনত আমি আশানুৰূপ ফল লাভ কৰিবলৈ সমৰ্থ নহওঁ। ৰাতিপুৱা আৰু সন্ধ্যা যদিও আমি দুইটা সময়ত ভগৱানক পূজা অৰ্চনা কৰোঁ, তথাপিতো দুইটা সময়ৰ কিছুমান সম্পূৰ্ণ নিয়ম বেলেগ বেলেগ। সন্ধ্যা পূজাৰ সময় ঠাইভেদে বেলেগ বেলেগ হয়। আপুনি সন্ধ্যা পূজা সূৰ্যাস্তৰ 25 মিনিট আগৰ পৰা সূৰ্যাস্তৰ হোৱা 25 মিনিট পিছলৈকে কৰিব পাৰিব। কেৱল আপুনি সূৰ্যাস্তৰ সময়ৰ ওপৰত নিৰ্ভৰ কৰিয়ে সন্ধ্যা পূজা কৰিবলৈ চেষ্টা কৰিলেই হ'ল। সন্ধ্যা বা ৰাতিপুৱা আমি পূজা কৰিবৰ বাবে মন্দিৰ বা গোসাঁইঘৰত যিভাগ থাপনা স্থাপন কৰোঁ, সেই থাপনাভাগ পূব বা উত্তৰ দিশলৈ মুখ কৰিহে স্থাপন কৰিব লাগে। আৰু আপুনি পূজা কৰোঁতে সদায় মাটিত বহিহে ভগৱানক পূজা অৰ্চনা কৰাৰ চেষ্টা কৰিব লাগে। সন্ধ্যা সময়ত আপুনি কাক পূজা কৰিব সেইটো আপোনাৰ ওপৰত নিৰ্ভৰ কৰিব, কাৰণ আপুনি যাক বিশ্বাস কৰে, যাক ভগৱান বুলি মানে, সেইজনকেই আপুনি সম্পূৰ্ণ শুদ্ধ অন্তৰেৰে কায় বাক্য মন অৰ্পণ কৰি পূজা অৰ্চনা প্ৰাৰ্থনা কৰিবলৈ চেষ্টা কৰিব। সন্ধ্যা পূজা কৰাৰ সময়ত বন্তি প্ৰজ্বলন কৰি ভগৱানৰ চৰণত প্ৰাৰ্থনা নিবেদন কৰিব লাগে। ভগৱানৰ সন্মুখত বন্তি প্ৰজ্বলন কৰি প্ৰাৰ্থনা কৰিলে সেই বন্তিৰ পোহৰে আপোনাৰ জীৱনলৈ সফলতাৰ কিৰণ কঢ়িয়াই আনে। বন্তি প্ৰজ্বলন কৰাৰ বাবে আমি জীৱনত একাগ্ৰতা আৰু এক ধনাত্মক শক্তি লাভ কৰিবলৈ সক্ষম হওঁ। আমি বন্তি প্ৰজ্বলন কৰাৰ সময়ত
যদি ঘিউ ব্যৱহাৰ কৰোঁ তেন্তে সেই ঘিউৱে আমাৰ চাৰিওফালৰ বাতাবৰণ শুদ্ধ কৰি তোলে। সেইকাৰণে আদি কালৰ পৰাই হোম যজ্ঞ আদিত ঘিউ দান কৰাৰ ব্যৱস্থা আছে। আমি যদি সন্ধ্যা পূজা নিৰ্দিষ্ট সময়তকৈ কিছু পলমকৈ কৰিব লগা হয় তেন্তে তেনে সময়ত শংখ বা ঘণ্টা কেতিয়াও বজাব নালাগে। পুৱা বা সন্ধ্যা পূজা প্ৰাৰ্থনা কৰাৰ অন্তত ভগৱানৰ চৰণত মূৰ দুৱাই ক্ষমা প্ৰাৰ্থনা কৰিবলৈ একেবাৰে পাহৰি নাযাব। প্ৰাৰ্থনা কৰাৰ সময়ত হৈ যাব পৰা ভুলৰ পৰিত্ৰাণ বিচাৰি ভগৱানক ক্ষমা বিচাৰি সদায় আমি প্ৰাৰ্থনা কৰিব লাগে আৰু নিজৰ দুখ স্বীকাৰ কৰিব লাগে। সন্ধ্যা পূজাৰ সময়ত আমি কেইগছি বন্তি প্ৰজ্বলন কৰাটো প্ৰয়োজনীয়। সন্ধ্যা পূজাৰ সময়ত বহুজনক দেখা যায় যে দুগছি বন্তি প্ৰজ্বলন কৰি ভগৱানৰ চৰণত পূজা অৰ্চনা প্ৰাৰ্থনা কৰে। এভাগ বন্তি মূল থাপনাৰ ওচৰত আৰু অন্যভাগ বন্তি ঘৰৰ মুখ্য দুৱাৰত জ্বলোৱা দেখা যায়। বিশ্বাস অনুসৰি ভগৱানে নিজৰ ভক্ত প্ৰহ্লাদক পিতৃ হিৰণ্যকশিপুৰৰ অত্যাচাৰৰ পৰা উদ্ধাৰ কৰিবৰ বাবে নৰসিংহৰূপে অৱতাৰ ধাৰণ কৰি সন্ধ্যা সময়ত ঘৰৰ মুখ্য দুৱাৰত নিজৰ উৰুত পেলাই লৈ হিৰণ্যকশিপুক নিধন কৰিছিল। আৰু সেই বিশ্বাস অনুসৰিয়ে সন্ধ্যা সময়ত ঘৰৰ মূল দুৱাৰ সন্মুখত বন্তি প্ৰজ্বলন কৰা হয়। আমি কেতিয়াও এই ভুল একেবাৰে কৰিব নালাগে। যদি আমাৰ ঘৰত ভগৱানৰ ভঙা মূৰ্তি বা ফটো থাকে সেই মূৰ্তি বা ফটোক আমি ঘৰৰ পৰা বাহিৰ কৰি দিব লাগে, অন্যথা আমি মনে বিচৰা ধৰণে ফল লাভ কৰিবলৈ সমৰ্থ নহ'ম। বন্ধুসকল, পূজা প্ৰাৰ্থনা কৰাৰ সময়ত ওপৰত আলোচনা কৰা কথাসমূহ কিছুমান নিয়মহে মাত্ৰ। কাৰণ গীতাত ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক কৈছে, হে অৰ্জুন, পূজা হৈছে মনৰ এক সাধনা। এই সাধনা বিধি বিধান নিয়ম নীতিৰ লগত কোনো সম্পৰ্ক নাই। কেৱল পূজা বা প্ৰাৰ্থনা কৰাৰ সময়ত ভগৱানৰ লগত সম্পৰ্ক স্থাপন কৰাৰ চেষ্টা কৰিব লাগে। যিদৰে এজন প্ৰেমিকে নিজৰ প্ৰেমিকাৰ লগত শুদ্ধ অন্তৰেৰে প্ৰেম কৰে, ঠিক সেইদৰে আমিও ভগৱানক শুদ্ধ অন্তৰেৰে ভক্তি কৰিব লাগে। ভগৱানে অৰ্জুনক কৈছে যে নীতি নিয়মেৰে কৰা পূজা প্ৰাৰ্থনাক মই স্বীকাৰ কৰোঁ যদিও মই এইটো সদায় লক্ষ্য কৰোঁ যে মোক মোৰ ভক্তই কিমান শুদ্ধ অন্তৰেৰে প্ৰাৰ্থনা কৰিছে। সেইবাবে আমি ভগৱানক পূজা অৰ্চনা প্ৰাৰ্থনা কৰোঁতে সদায় এইটো ধ্যান দিব লাগে যে আমি ভগৱানক শুদ্ধ অন্তৰেৰে একান্ত চিত্তে নিষ্কাম ভাৱেৰে প্ৰাৰ্থনা কৰিবলৈ সমৰ্থ হৈছোঁ নে নাই হোৱা। অন্যথা যিমান নীতি নিয়মৰ মাজেৰে পূজা অৰ্চনা কৰিলেও ভগৱানে তেনে পূজাক গ্ৰহণ নকৰে। ভগৱানক পূজা অৰ্চনা কৰোঁতে এটা কথা সদায় মনত ৰাখিব যে সমৰ্পণ অবিহনে ভক্তি একেবাৰে অসম্ভৱ। আমি যদি নিজক ভগৱানৰ চৰণত সমৰ্পণ কৰিব নোৱাৰোঁ, আমাৰ কায় বাক্য মন চিত দি যদি আমি ভগৱানক প্ৰাৰ্থনা কৰিব নোৱাৰোঁ, তেন্তে আমি 24 ঘণ্টা ভগৱানক প্ৰাৰ্থনা কৰি থাকিলেও ভগৱান আমাৰ প্ৰাৰ্থনাৰ প্ৰতি সন্তুষ্ট নহ'ব। শাস্ত্ৰই কৈছে, আপোনাৰ বাণী আৰু কৰ্ম শুদ্ধ হ'লেহে আপুনি ভগৱানক পাবলৈ সমৰ্থ হ'ব। সেইবাবে আপুনি জীৱনত যিমান পাৰে আপোনাৰ কৰ্ম আৰু বাণীক শুদ্ধ কৰিবলৈ চেষ্টা কৰক, অন্যথা আপুনি ভগৱান প্ৰাপ্তি কৰিবলৈ কেতিয়াও সমৰ্থ নহ'ব। বন্ধুসকল, আজিলৈ ভিডিঅ'টোৰ কথাখিনি ইমানতেই সামৰিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টোৰ কথাখিনিৰ পৰা যথেষ্টখিনি উপকৃত হ'ব পাৰিছে। আপোনালোকক অন্য এটা ভিডিঅ'ৰ সৈতে খুব সোনকালে লগ পোৱাৰ আশাৰে, আৰু আপোনালোকৰ যদি ভিডিঅ'টোৰ কথাখিনি শুনি ভাল লাগিছে তেন্তে আপোনালোকে শ্বেয়াৰ কৰি দিব বুলি আশা কৰি, লগতে আপোনালোক সকলোকে ভগৱানে ভাল কাম কৰাৰ সুমতি প্ৰদান কৰাৰ প্ৰাৰ্থনা জনাই আজিলৈ ভিডিঅ'টো ইমানতেই সামৰিছোঁ। জয় শ্ৰীকৃষ্ণ।